নমস্কাৰ প্ৰিয় দৰ্শক, ৱেলকাম টু মাই মিনাছ কিচেন এটুজা চেনেললৈ। আজি পনীৰৰ ৰেচিপি এটা লৈ আহিছোঁ। এই পনীৰ ঘৰতে তৈয়াৰ কৰা হৈছিল, আপুনি চাব পাৰে, তলৰ লিংকটো দিছোঁ। কম সময়তে ঘৰতে তৈয়াৰ কৰা পনীৰখিনি এতিয়া আলুৰ লগত গ্ৰেভি বনাম, খাবলৈ খুবেই ধুনীয়া হয়। প্ৰিয় দৰ্শক, আপোনালোকে এনেকৈ বনাই খাব পাৰিব। আহকচোন যাওঁ ভিডিঅ'টিৰ মাজলৈ। পনীৰৰ লগত বনাবৰ কাৰণে পিঁয়াজ এটা লৈছোঁ, বিলাহী দুটা লৈছোঁ আৰু জলকীয়া কেইটামান লৈছোঁ। পিঁয়াজ, জলকীয়া আৰু বিলাহীখিনি কাটি লোৱাৰ পাছত গ্ৰাইণ্ডাৰ বাতিত ভৰাই লৈছোঁ। ইয়াক কেইডোখৰমান আৰু নহৰু চাৰি ফুটা, সেইখিনিও গ্ৰাইণ্ডাৰ বাতিত ভৰাই লৈছোঁ। আৰু এতিয়া ঢাকনিখন মাৰি গ্ৰাইণ্ডাৰ কৰি ল'ম। আৰু ইয়াক গ্ৰাইণ্ডাৰ কৰাৰ পাছত প্লেটত উলিয়াই লৈছোঁ। গোটেইখিনি উলিয়াই হৈ গৈছে। নহৰু, বিলাহী, পিঁয়াজৰ পেষ্টটো এয়া বনাই ল'লোঁ আৰু এয়া বইল কৰি থোৱা আলু এটা, এইখিনিও সৰুকৈ কাটি লৈছোঁ। গোটেইটো কাটি হৈ গৈছে। এয়া ধনিয়া গুড়ি এক পেকেট লৈছোঁ, মৰিচা গুড়ি এক পেকেট আৰু এয়া জিৰা গুড়ি এক পেকেট লৈছোঁ। আৰু এয়া বিলাহী, আদা, নহৰু পেষ্ট, এয়া কাটি লোৱা আলু। পনীৰ লৈছোঁ, পেনখন গৰম হ'ল, মিঠাতেল ঢালিছোঁ। তেলখিনি গৰম হোৱাৰ লগে লগে পনীৰ কেইডোখৰ দি দিছোঁ তেলত। আৰু এয়া দি হৈ গৈছে। এতিয়া লুটিয়াই দিছোঁ। ইয়াত ফ্ৰাই হৈ গ'ল, উলিয়াই লৈছোঁ। তেলখিনিতে বইল কৰি থোৱা আলুখিনি ভাজি ল'ম। এনেকৈ ভাজি ল'ব লাগিব, বেছি টাইম ভাজিব নালাগিব কাৰণ বইল কৰি থোৱা আছে, সিজি আছে। অলপ টাইম ভাজি লৈছোঁ। নিমখ এক চামুচ, হালধি এক চামুচ, এইখিনি দি ভালকৈ ভাজি ল'ব লাগিব। আৰু এতিয়া আদা, নহৰু, বিলাহী, পিঁয়াজৰ পেষ্টটো দি দিছোঁ, এইখিনিও ভালকৈ ভাজি ল'ব লাগিব। এয়া ভাজি হৈ গৈছে। জলকীয়া গুড়ি দিছোঁ। জলকীয়া গুড়িখিনি দিয়া হৈ গ'ল। আৰু এতিয়া ধনিয়া গুড়িখিনি দিছোঁ, জিৰা গুড়ি পেকেটটো দি দিছোঁ। আৰু গোটেই মিক্সনখিনি ভালকৈ এনেকৈ ভাজি ল'ব লাগিব। ভাজি লোৱাৰ পাছত গ্ৰাইণ্ডাৰ বাতিটোত অলপ পানী ঢালিছোঁ, ঢালি আৰু ঢালি এইখিনি দি দিছোঁ। আৰু দিয়াৰ পিছত ভালকৈ ভাজি ল'ব লাগিব। এয়া ভাজি হৈ গৈছে। গ্ৰাইণ্ডাৰ বাতিত আৰু অলপ পানী ঢালি আৰু ঢালি লৈছোঁ আৰু ইয়াত ঢালি দিছোঁ। আৰু এতিয়া ফ্ৰাই কৰি থোৱা পনীৰখিনি দি দিছোঁ। এনেকৈ দিয়াৰ পিছত আকৌ ভালকৈ ভাজি ল'ব লাগিব আৰু অলপ সময় কাৰণে ঢাকনিখন মাৰি থ'ব লাগিব। ঢাকনিখন খুলি লৈছোঁ। এয়া আকৌ এবাৰ ভাজি লওঁ। এয়া আমাৰ পনীৰৰ ৰেচিপি তৈয়াৰ হৈ গ'ল। প্ৰিয় দৰ্শক, মিনাছ কিচেন এটুজা চেনেলটো যদি আপুনি প্ৰথমবাৰ চাইছে, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ওচৰত থকা বেলটো চুই দিব, তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'বোৰ পাই থাকিব। এয়া দেখিছেনে পনীৰৰ ৰেচিপি কি ধুনীয়া আছে, খাবলৈ খুবেই ধুনীয়া হ'ব। আপোনালোকে এনেকৈ খাই চাব। এয়া খাবলৈ উলিয়াই লৈছোঁ। প্ৰিয় দৰ্শক, আপোনালোকে এনেকৈ বনাই খাই চাব, খাবলৈ খুবেই ধুনীয়া হয়। মোৰ ভিডিঅ'টি চোৱাৰ বাবে অশেষ ধন্যবাদ থাকিল। আকৌ লগ পাম, আকৌ এটা নতুন ৰেচিপি লৈ আহিম। বাই বাই।